অবশ্য গতিকে হ্যাঁ মই কথাটো শুনিছোঁ, হয় মইতো বিচনাতে থাকোঁ, হয় কোনোবা এটা সময়তে উঠোঁ, তাহলে মোৰ ব্ৰেইন টিউমাৰ হৈছিলে, সেইকাৰণে গাড়ীখন আনি পেলাই বহুৱাই থওঁ। হয় ক'ৰ পৰা লৈছিলে? মই নগাঁৱৰ নৱজ্যোতি ভাৰদৰ পৰা লৈছিলোঁ, হয় লৈ পেলাই 18 চনৰ ডিচেম্বৰ লৈছোঁ। হয় লোৱাৰ পিছত গাড়ীখন চলাবলৈ তাৰমানে মোৰ অসুখ হ'ল, হয় মই অপাৰেশ্যন কৰালোঁ ব্ৰেইন টিউমাৰৰ, সেইকাৰণে ল'ৰাই বহি আছিলে, ল'ৰা সৰু হৈ আছিলে, সেইকাৰণে গাড়ীখন বহি থাকোঁতে মই পুৰা ইঞ্চুৰেঞ্চ কৰি ৰাখিছিলোঁ। তাৰপিছত আৰু যেতিয়া মোৰ বেছি অৱস্থা বেয়া হ'ল, তেতিয়া মই গাড়ীখন বেচাৰ চিন্তা কৰিলোঁ। তাৰপৰা গোলাঘাট বাছষ্টেণ্ডৰ হাচিম বুলি মানুহ এজন আছে, সেইজনে মোক ক'লেহি যে গাড়ীখন বেচে বোলে আমাৰ প্ৰাঞ্জল বৰা বুলি এজনে লয়, এই গাড়ীখন লৈ যাওক আৰু। তাৰপৰা তেখেতে মোক পইচা বোলে এতিয়া কাগজ পত্ৰ বেছি নকৰোঁ, আমি ট্ৰেঞ্চফাৰ কৰি পইচা 6 লাখ দিলে, বাকী বোলে আৰু 70,000 টকা মোক দিবলৈ থাকিল। বোলে যেতিয়া আমি মানুহজনৰ পৰা NRCটো আনি দিব, NRC আনিলে আমাৰ গাড়ীখন ট্ৰেঞ্চফাৰ কৰিম, সেইটো বুলি ক'লে আজি ৰাতিপুৱা মই শুয়ে আছোঁ। তেতিয়া কথাটো মোৰ এই সম্বন্ধীয় ভকতীয়াগৰ হিন্দুজনে মোক ক'লে যে এই তোমালোকৰ গাড়ীখন বেচিলা হয়, দেখিছিলোঁ গাড়ীখন তোমালোকৰে এক্সিডেণ্ট হ'ল নেকি, খবৰটো ল'বাচোন। তাৰপৰা মই খবৰ কৰি প্ৰাঞ্জলৰ এমাৰ বুলি এখন ট্ৰাভেলাৰ আছে, বোলে গাড়ীখন কোৰ গাড়ী কেনেকৈ, বোলে আপোনাৰখনে আছিলে, আপুনি যে বেচিলে সেইখন গাড়ী। তাৰপৰা বোলো পিছত লাহে লাহে গম পাইছোঁ যে বৰ বেয়া ধৰণে এক্সিডেণ্ট হ'ল, মই বৰ দুখিত। প্ৰাঞ্জলক কেতিয়া গাড়ীখন বিকিছিলে? প্ৰাঞ্জলক 14 মাৰ্চ 2023 অফিচত মই দেৰগাঁৱতে কৰোঁ, অৰিয়েণ্টৰ ইঞ্চুৰেঞ্চ আছে নহয়, তাতে মই যিকেইদিন মোৰ ওচৰত আছিলে মই ইঞ্চুৰেঞ্চ পুৰা কাম মই নিজে ঠিক কৰি ৰাখিছিলোঁ। যেতিয়া মই যেতিয়া দিছোঁ তেতিয়াও ঠিক কৰি ৰাখিছোঁ, গাড়ী বহুৱাই থৈছোঁ যদিও মই ঠিক কৰিয়ে ৰাখিছিলোঁ। যেতিয়া গাড়ীখন মই বিকিবলৈ বাধ্য হ'লোঁ যে চলাব কোনে, এতিয়া মোৰ অসুখহে, তাৰপৰা যেতিয়া দিলোঁ তেখেতে পিছত ইঞ্চুৰেঞ্চ কৰিলে নকৰিলে মই সেইটো তাৰমানে মই মোৰ জ্ঞাত নহয়। কিন্তু গাড়ীখন আপোনাৰ নামতে আছে বৰ্তমান, যিটো ট্ৰান্সফাৰ হ'ল তেখেতৰ নামত আছে, কৰিলে কাগজ পত্ৰ নগাঁও নামতে আছে, নগাঁও নামতে আছে, ফাৰ্ষ্ট পাৰ্টিৰ যিজন তেখেতৰ নামতে আছে। এতিয়া কিন্তু এতিয়া ধৰক 10 জনকৈ ব্যক্তি মৰি গ'ল, কিন্তু গাড়ীখনত যদি ইঞ্চুৰেঞ্চ থাকিলেহেঁতেন তেতিয়াহ'লে হয়তো তেখেতসকলে কিবা এটা, কিন্তু কি কাৰণে তেখেতে ইঞ্চুৰেঞ্চটো নকৰিলে মই আৰু সেই বিষয়ে মোৰ বেছি কিনো ক'ম। মই যেতিয়ালৈকে গাড়ী চলালোঁ মোক আজি ফোন কৰি কৈছে অৰিয়েণ্টেল ইঞ্চুৰেঞ্চৰ যিজন তাৰ কেৰেণী যে আপুনি যেতিয়ালৈকে গাড়ীখন ৰাখিলে তেতিয়ালৈকে আপুনি ইঞ্চুৰেঞ্চটো কোনো দিন ফেইল হ'ব নিদিয়ে, ফিটনেছো বনায়। মই বোলো গাড়ীখন মোৰ বহি থাকোঁতেও মই চব ঠিক কৰি ৰাখিছিলোঁ, হাচিম বোলা যিজন সেইজনৰহে মই পুৰা যোগাৰ আছিলে, হাচিম যিখন বাছ ষ্টেণ্ডৰ সেইজন। হয় প্ৰাঞ্জলৰ লগত আপোনাৰ যোগাযোগ হোৱা নাই বা আপোনালোকক ফোন কৰা নাই? মোক ফোন কৰা নাই, মই হাচিমলৈহে ফোন কৰিছোঁ, যিজন হাচিমে আহি গাড়ীখন নিছিলে আৰু প্ৰাঞ্জলো আহিছিলে, তেখেতৰ নম্বৰ আছিলে, তেখেতক মই ভালকৈ জানো কাৰণে যেন হাচিম বুলি কয় বাছ ষ্টেণ্ডতে থাকে, তেখেতৰ সৈতেহে মোৰ যোগাযোগ হৈছে। কিন্তু এতিয়া আমি গম পাইছোঁ যে গাড়ীখনৰ কাগজ পত্ৰ যথেষ্টখিনি ফেইল আছে, মানে ফেইল আছে বুলি মই মোক কোৱাহে শুনিছোঁ। কি ক'ব এতিয়া আপুনি এই ঘটনাটো সম্পৰ্কত? সেইটো যিজনে লৈছিলে সেইটো ফেইল কৰি ৰখাটো বহুত দুৰ্ভাগ্যজনক, তাৰমানে গাড়ী সদায় চলাওঁতে আমি বাইকো চলাওঁ, বাইকো চলাবলৈ সদায় মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ আছে যে গাড়ী সকলো কাগজ পত্ৰ হেলমেট পিন্ধা লাগে চব কৰিব, আৰু গাড়ীখন নিজৰ ৰাস্তাতে উলিওৱাৰ আগতে 10 বাৰ চিন্তা কৰক, সেইটো মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ আছে। তেনেস্থলত তেনেকৈ ইঞ্চুৰেঞ্চ নোহোৱাকৈ কাগজ পত্ৰ ফেইল কৰি গাড়ী কেনেকৈ চলাইছে, আৰু ৰাস্তাত আমাৰ গোলাঘাট পুলিচ বা যোৰহাট পুলিচেই হওক গাড়ীখনটো বহুৱাই থোৱা নাই বা আজিতো ৰিজাৰ্ভ এটা লৈ গৈছে, তেখেতসকলে কেনেকৈ মেনেজ কৰি চলাইছে মই আৰু সেইটো জ্ঞাত নহয়। ইয়াত হয়তো বিভাগীয় কৰ্তৃপক্ষও জড়িত থাকিব পাৰে, বিভাগীয় কৰ্তৃপক্ষ জড়িত থাকিব পাৰে, ইমান দিন গাড়ীখন কেনেকৈ ইঞ্চুৰেঞ্চ নকৰাকৈ থাকিলে। বৰ্তমান আপোনাৰ নামত গাড়ীখন নাই, তেওঁৰ নামতে আছে, তেওঁ তাৰমানে বৰ্তমান তেওঁ চলাই আছিলে গাড়ীখন, ফাৰ্ষ্ট পাৰ্টি নগাঁও ট্ৰান্সফাৰ এতিয়ালৈকে হোৱা নাই, ট্ৰেঞ্চফাৰ হোৱা নাই, আৰু গাড়ীখনৰ ইঞ্চুৰেঞ্চ আছিলে তেখেতসকলৰ
ফাইনেন্স আসলে যাওয়া বছর মার্চ এপ্রিল মানলকে আসলে সেই কারণে মানে যেটা লোক যেটা ট্রান্সফার করব নয় মানে ব্রেইন টিউমার হল সেই কারণে মানে গাড়িখান করি বলে আনিছিল যে ট্রান্সফার করে ভালকে বনায় করে মানে চলাম খালি মোর শরীরে মো লগ নিদিলে মানে সেইখানে ভাল করে চলাব অবস্থা কিন্তু এটা গাড়িখানোর ইন্স্যুরেন্স যেহেতু ফেল হয়ে আছে মৃত ব্যক্তি সকলে উচিত ক্ষতিপূরণ নাপাব ক্ষতিপূরণ নাপালে ইন্স্যুরেন্স তো নকরাকে গাড়ি বাইকও চলাব নালেখে ইন্স্যুরেন্স নকরকে গাড়িখান কেনকে চলাইছে তখেতে আর ক্ষতিপূরণ যখন চেক করে রাস্তাত বা পুলিশ হোক এমবিআই হোক বা ট্রাফিক পুলিশ হোক সেই সকলে যে চেক করে সেইসলে কি চেক করেছে আজি দশ মাহ মার্চর পর আজি জানুয়ারি পালে দশ মাহে গাড়িখান কেউ হওয়া নাই আপনি এনওসি দিছে এনওসি খন দিছে এনওসি খন মই তেখেতৰ ফলৰ পৰা অনাই নাই মানে ফার্স্ট পার্টি পৰা ফার্স্ট পার্টি অনাই নাই তারপর আপনি যিজনক ব্যক্তিক বিকিছিল প্রাঞ্জলক প্রাঞ্জলক কৈছিল বুলি কৈছিল যে মোক পয়সা এটা 70,000 দিবলৈ আছিলে যেতিয়া যে সেই বাকি থকা পয়সাখিনি দিম আর এনওসি লৈ যাম তেখেতক ফোন তেখেতক মইতো হাসিবলৈহে ফোন কৰো হাসি মেরে গেলে হবো আমি পয়সা জোগাড় করে আসো আনিম আনি পেলায় এনওসি আনিম গাড়িখান ট্রান্সফার করি আর ইন্স্যুরেন্স করেছেন নয় সেই বিষয়ে মো জ্ঞাত নয়